আমি চৰ্চা কৰি আছো যে অসম চৰকাৰৰ ফালৰ পৰা আজি কেন্দ্ৰক এখন স্মাৰকপত্ৰ প্ৰদান কৰা হৈছে। বানপানীৰ ওপৰত আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে লগ ধৰিব বুলি আমি আশা কৰিছিলোঁ, কিন্তু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে যে অকলে যোৱা নাছিল, তেওঁ স্মাৰকপত্ৰ জোৰদাৰ কৰিবলৈ লগত ছজনকৈ সাংসদ লৈ গৈছিল। আৰু তেওঁলোকে যিখন স্মাৰকপত্ৰ প্ৰদান কৰিলে, সেই স্মাৰকপত্ৰত বানপানী প্ৰধান বিষয় হৈ নাথাকিল, বানপানীৰ লগতে অন্যান্য বিষয় থাকিলে। যে 35গৰাকীকৈ প্ৰশাসনিক বিষয়া কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন বিভাগৰ ডেপুটেশ্যনত আছে, তেওঁলোকক অসমলৈ আনিব লাগে। জাগিৰত আৰু পাঁচগামত থকা হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যনৰ কাগজ কলৰ কাম পূৰ্ণগতিত আৰম্ভ কৰিব লাগে। ৰাজ্য চৰকাৰে 2016 চনৰ মে' মাহৰ পৰা বৰ্তমানলৈকে 65,000-6,500 কোটিতকৈ অধিক পুঁজিৰ বিনিয়োজন হৈছে অসমত, তেওঁলোকে ভাল কাম কৰিছে, এইবোৰ কথা তেওঁলোকে কৈছে। যে এইবোৰ কথা কৈ আচলতে বানপানী সমস্যাটোক প্ৰধানমন্ত্ৰীৰ ওচৰত গৌণ কৰি পেলালে নেকি? আমি ভয়াতুৰ চৰকাৰ বুলি এইবাবেই কৈছোঁ যে চৰকাৰে আজি কেন্দ্ৰৰ ওচৰত ধন দাবী কৰিবলৈ সাহস নুগুটালে কিয়? দিল্লীত এখন নিজৰ চৰকাৰ আছিল, যোৱাবাৰ বিজেপি নেতৃত্বাধীন চৰকাৰখন যেতিয়া আহিছিল কংগ্ৰেছক সম্পূৰ্ণভাৱে পৰাভূত কৰা হৈছিল, তেতিয়া ৰাইজে ভাবিছিল দিল্লীত বিজেপি চৰকাৰ আছে। তাৰ আগতে তৰুণ গগৈ চৰকাৰ আছিল, তৰুণ গগৈ চৰকাৰে বাৰে বাৰে অভিযোগ কৰি আছিল যে কেন্দ্ৰই আমাক টকা নিদিয়ে। ৰাইজে ভাবিছিল বিজেপিৰ চৰকাৰ আহিলে মুক্ত হস্তে অসমলৈ টকা আহিব, কিন্তু সেই টকা আনিব টকা দিয়াটো বাদেই কথা, টকা আনিবলৈ কিয় নোৱাৰিলে? জয়ন্ত দাস আমাৰ লগত আছে বিজেপিৰ, আমাৰ লগত আছে দুৰ্গা দাস বড়ো কংগ্ৰেছৰ, আম আদমি পাৰ্টীৰ কমল মেধি, মঞ্জিত মহন্ত সংগ্ৰামী মঞ্চৰ, জয়ন্ত দাসৰ ওচৰত যাওঁ যে আজি মেমৰেণ্ডামত যিবোৰ বিষয়বস্তু ৰাখিছে সেই বিষয়বস্তুবোৰৰ চবৰে যুক্তিযুক্ততা আছে নথকা নহয়। মথাউৰি নিৰ্মাণৰ কথা কৈছে, ভাল কথা কৈছে, পথ নিৰ্মাণৰ কথা কৈছে, কিন্তু প্ৰশ্ন হয় এই সমগ্ৰ বস্তু একেলগে সামৰি দিয়াৰ ফলত বানপানীৰ বিষয়বস্তুটো গৌণ হৈ নপৰিলে? চাওক, মই প্ৰথমেই কৈছোঁ যে বানপানীৰ প্ৰকৃতিৰ লগত চৰকাৰ এখন কৰিবলগীয়া কি, প্ৰথম একেবাৰে প্ৰথম প্ৰতিৰোধৰ বাবে কিবা ব্যৱস্থা কৰিছে নে নাই, দুই বানপানী হোৱাৰ লগে লগে উদ্ধাৰ কাৰ্য আৰু লগে লগে বান সাহাৰ্য বিতৰণ কৰিছে নে নাই, তাৰপিছত 3 নম্বৰ হ'ল যে বানপানী ঠিক শুকাই অহাৰ লগে লগে বা বানপানীৰ মাজত তেওঁলোকে যি বেমাৰ আজাৰৰ উদ্ভৱ হয় সেই বেমাৰ আজাৰৰ বাবে মেডিকেল বা চিকিৎসা সেৱাৰ প্ৰদানৰ ব্যৱস্থা কৰিছে নে নাই, আৰু শেষত হ'ল যে তেওঁলোকৰ পুনৰ সংস্থাপনৰ কাৰণে যিমান ক্ষয়ক্ষতি হ'ল তাৰ ব্যৱস্থা কৰা চৰকাৰৰ মৌলিক কৰ্তব্য। এতিয়া কথা হ'ল কি, বৰ্তমান বানপানীটো চলি থাকি যি মুহূৰ্তলৈ আহিছে সেই মুহূৰ্তলৈ ৰাজ্য চৰকাৰখনৰ হাতত পৰ্যাপ্ত ধন আছে এই বানপানী মোকাবিলা কৰিব পৰাকৈ, আৰু তাৰ পিছৰ যিটো পৰ্যায় সেই পিছৰ পৰ্যায়টো কেন্দ্ৰৰ সাহাৰ্য অবিহনে এই হাজাৰ হাজাৰ যদি 1,00,000 কোটি টকা যি ধ্বংস হৈ গ'ল সেই তাক সহায় অবিহনে যিহেতু নহ'ব, সেইকাৰণে কিমান হ'ব পাৰে তেওঁ এটা বিচক্ষণতাহে মই দেখিছোঁ যে তেওঁ এনেই দাবী কৰি দিয়া নাই যে আমাক 10,000 কোটি 20,000 কোটি লাগে, নহয়, তেওঁ এটা বিচক্ষণতা ইয়াত দেখা পালোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয় যে তেওঁ সম্পূৰ্ণ ক্ষয়ক্ষতিৰ বুজ লৈ উঠি কিমান জনাব, আৰু মই সেইকাৰণে তেখেতৰ এই পদক্ষেপ আদৰণি জনাইছোঁ, ভাল পাইছোঁ যে দুৰ্গতজনৰ ওচৰত তেওঁ যোৱা ভিডিঅ' কনফাৰেন্সটো নাটক বুলি আখ্যা দিছে তেওঁ কমল মেধি ডাঙৰীয়া, নাটকে বাৰু কিন্তু ৰাইজে কি বিচাৰে কি, যিয়ে নহওক ৰাইজে বিচাৰে সাহাৰ্য, বানত উটি যোৱা ঘৰ, বোকাই পুতি পেলোৱা ঘৰ, তাতে নতুনকৈ ঘৰ এটা বিচাৰে, আৰু সেইখিনি কৰাৰ কাৰণে আজি যি পদক্ষেপ লৈছে আদৰণীয় পদক্ষেপ, আৰু এতিয়া সময় আছে, আজি যি বিৰোধী পক্ষে যেনেকুৱা ধৰণৰ কৈ আছে তেওঁলোকে অলপ সময় ৰখক, তেতিয়া দেখিব, কাৰণ এই প্ৰতিৰোধৰ শব্দটো যেতিয়া মই প্ৰথমে কৈছোঁ তেতিয়াই কৈছোঁ যে আপোনালোকৰ হেৰি মাথাউৰি নিৰ্মাণৰ সেইটোও তেওঁলোকক কৈছোঁ যে তেওঁলোকক মই প্ৰত্যাহ্বান জনাইছোঁ মিছা বুলি প্ৰত্যয়ন কৰক, আপোনাক ভাল পালোঁ, আপুনি সমগ্ৰ অসমৰ আপোনাৰ সাংবাদিক বন্ধুসকলক কৈছে ন, তাৰপিছত চাওক এই মাথাউৰিৰ ক্ষমা কৰে মাথাউৰি নহয় বান প্ৰতিৰোধৰ কাৰণে ইতিমধ্যে চৰকাৰখনে বিশেষজ্ঞ কমিটি গঠন কৰিছে, আজি মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে এই উইণ্টাৰৰ পৰা যে ব্ৰহ্মপুত্ৰ খননৰ কাম হাতত ল'ব, যে আজি ব্ৰহ্মপুত্ৰ খননৰ কাম হাতত ল'ব বুলি সিদ্ধান্ত ল'ব পৰা এটা সাহস দেখুৱাইছে, তাৰ বাবে তেওঁক আদৰণি জনাইছোঁ, আৰু তাৰ লগতে শুনক যে আজিলৈ যি কংগ্ৰেছে নাম ল'বই লাগিব, কাৰণ চৰকাৰটো কংগ্ৰেছে কৰিছিল, বেলেগেতো কৰা নাই, যে কংগ্ৰেছে কৰিব নোৱাৰা কাম আমাৰ প্ৰথম বছৰতে আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ বিচক্ষণতাৰে যে 30,000 গৰা সমন্বয়াত পতিত অহা পৰিয়ালক 3 বিভাগে মাটি আবণ্টন দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ঠিক আছে, মই যাম জয়ন্ত দাস, এতিয়া কথাটো হৈছে যে জয়ন্ত দাসে কৈছে যে এতিয়াই ক্ষয়ক্ষতি কিমান টকা লাগে সেইটো নাই কোৱা, পিছত হিচাপ উলিয়াব, কিন্তু আমি দেখিছিলোঁ পূৰ্বে হিচাপ উলিয়াইছিল 10,000 কোটি টকা বিচাৰিছিল, মঞ্জিত মহন্তই ক'লে 1 পইচাও নাপালে, তে সেইবাবে চৰকাৰে পইচা নিবিচাৰিলে নেকি? লগতে যিহেতু জয়ন্ত দাসে গেৰেণ্টি দিছে চৰকাৰ তাত পৰ্যাপ্ত পৰিমাণৰ ধন আছে, মই এই মঞ্চৰ পৰা জুবিন গাৰ্গক আহ্বান জনাইছোঁ বানপীড়িতৰ কাৰণে পইচা উঠাব নালাগে,
অসমৰ টেলিভিজন চেনেলবিলাকক অনুৰোধ জনাইছো আপোনালোকে মিছাতে পইচা উঠাই আছে চৰকাৰৰ পৰ্যাপ্ত পৰিমাণৰ ধন আছে চাওক আমি যেতিয়া একেবাৰে সৰু আছিলোঁ তেতিয়া আমি জয়ন্ত হাজৰিকাক ট্ৰাকৰ ওপৰত গিটাৰ বজাই গান বজাই আমাৰ বান সাহায্যৰ কাৰণে দুৰ্গতৰ দিনত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সকলোকে কি বিৰোধী কি সহযোগী সকলোকে সকলো এন জি অ' সকলো ৰাজনৈতিক দল সকলো এম এল এক আহ্বান জনাইছে যে চৰকাৰক সহযোগ কৰি বন্যাৰ্তসকলক উদ্ধাৰৰ কামত আহক আৰু সেইকাৰণে মই আজি আহ্বান জনাইছো আপোনালোকে আহক আহক এই বানপীড়িতসকলক উদ্ধাৰ কৰাৰ কাৰণে সকলো এক আপোনাৰ ঘৰৰ ওচৰত যেতিয়া মানুহজন হস্পিতালত থাকে আপুনি হস্পিতালত এইকাৰণে যায় মাত খাৰ দিয়ে আপুনি ডক্টৰ নহয় কিন্তু বুজি লওক মাননীয় দুৰ্গাদাস বৰদলৈ উদ্ধাৰ নহয় সাহায্য নহয় এতিয়া হল কথা গঠনমূলক সহযোগিতাৰে আজি বন্যাৰ্তসকলৰ দুখৰ দিনত আমি সকলো এক হৈ অসমবাসী এক হৈ থিয় হোৱাৰ সময় সেইটো সময়ত খুব ভাল কথা খুব ভাল কথা কালি মই মঞ্জিত মহন্ত কালি মই গাড়ী চলোৱা অফিচত আহি থাকোঁতে মই হঠাৎ জোৰোডত ট্ৰেফিক জাম পালোঁ সন্মুখত দেখিলোঁ জুবিন গাৰ্গে পইচা উঠাই আছে তেওঁ এজন সহযোগীয়ে মোৰ ওচৰত মোনাটো আগবঢ়াই দিলে মই 100 টকা এটা উঠি দিছিলোঁ সাহা মোৰ পকেটৰ পৰা গাড়ীখন ৰখাই পেলাই যি মনতে ভাবিছিলোঁ যে বান সাহাৰ্য লোকৰ পাবলৈ পাব কিন্তু মই জনা নাছিলোঁ সেই মুহূৰ্তত ৰাজ্য চৰকাৰৰ হাতত পৰ্যাপ্ত পৰিমাণৰ টকা আছে আৰু টকা আছে যে দিল্লীত টকা নোখুজিলেও হ'ব মই যদি জনাহেঁতেন মই জুবিন গাৰ্গক কালি 100 টকা নিদিলোঁহেঁতেন মোৰ নিজৰ ব্যক্তিগত অনুভৱ মঞ্জিত মহন্ত নাই যিটো জয়ন্ত দাসে কৈছে খুব আমি যদি ইমান পৰ্যাপ্ত টকা আছে আমি আচলতে ইমান চিন্তা কৰিব নালাগে নিশ্চয় আৰু গাঁৱৰ মানুহবোৰ যে হাবুডুবু খাইছে যে আমি সাহাৰ্য পোৱা নাই আমাৰ ইয়াৰ পৰা উদ্ধাৰ কৰিবলৈ এন ডি আৰ এফ বা হেৰি অহা নাই কোনো এছ ডি আৰ এফৰ টীম অহা নাই বাৰে বাৰে যিবিলাক অভিযোগ উঠি আছে সেইবিলাক তাৰমানে গোটেই মিছা আমি ধৰি ললোঁ আমি সেইকাৰণে ভাল পাইছোঁ যে চৰকাৰখন ইমান কাম কৰিছে ৰাইজৰ কাৰণে কিন্তু একে সময়তে মই জয়ন্ত দাসক আজি প্ৰত্যাহ্বান জনাইছোঁ এই মঞ্চৰ পৰা যে যিবিলাক গাঁৱত যিটো প্ৰতিদিনে আজি দেখুৱাইছে বুলি দুৰ্গাদাস বৰডাঙৰীয়ে ক'লে 6-7খন মই বাকীখিনি বাদেই দিছোঁ তেওঁলোকে দেখুওৱা গাঁওকেইখনে 6খন 7খন বা 8খন যিয়ে হওক সেই গাঁওকেইখনত প্ৰতিদিনৰ দল গৈহে সাহাৰ্য দিয়াত তেওঁলোকে ভাতমুঠি খাবলৈ পাইছে চৰকাৰী সাহাৰ্যত পোৱা নাই কি কাৰণে হৈছে মই এই কথাবিলাক সুধিছোঁ এইকাৰণে যে জয়ন্ত দাস ডাঙৰীয়াই কৈছে পৰ্যাপ্ত পৰিমাণৰ ধন আছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে পইচাৰ কোনো প্ৰব্লেম নাই ডিষ্ট্ৰিক কৈ দিছোঁ যে চুকে চুকে প্ৰতিঘৰ মানুহে পাব লাগিব কোনো আশ্ৰয় শিবিৰ নহয় গাঁৱত যিসকল আছে সেইসকলক গাঁৱত গৈ দিব লাগিব সেইটো কোৱা আজি 3 দিন হ'ল কিয় পোৱা নাই তেতিয়া আন নালাগে মোৰ নিজৰ চেনেলত আছাম টকছত কালি আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ মাজুলী মুখ্যমন্ত্ৰী সমষ্টিৰ সাহাৰ্য পোৱা নাছিল আৰু এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত আজি তাত সাহাৰ্য দিয়া হৈছে গতিকে মিছা নহয় চৰকাৰৰ ফালৰ পৰা আজি তেওঁলোকে সাহাৰ্য দিছে আমাৰ তাত মাজুলীৰ সম্পূৰ্ণ প্ৰতিবেদনো আছে মাজুলীত সাহাৰ্য নাছিল প্ৰতিবেদন প্ৰস্তুত কৰাৰ পিছত চৰকাৰে সাহাৰ্য দিছে হয় চৰকাৰ ডিষ্ট্ৰিকচৰ হোৱাৰ পিছত চৰকাৰে দিবলৈ আগবঢ়াই আহিছে সহযোগিতাটো চৰকাৰে কৰিছে মই তাত মই নুই কৰা নাই আজি মই নিজে মাজুলীৰ ক্ষেত্ৰত সৰ্বানন্দ সোণোৱালক বা জিলা প্ৰশাসনক এই অনুষ্ঠানৰ পৰাই ধন্যবাদ জনাইছোঁ যে আমাৰ বাতৰিৰ পিছত তেওঁলোকে আজি সাহাৰ্য দিছে কিন্তু দুৰ্গাদাস বড়ো এই কথাটোৰ অৰ্থ কি চৰকাৰখনে টকা আছে টকা নালাগে আপোনালোকৰ চৰকাৰৰ দিনত তৰুণ গগৈ বাৰে বাৰে মনমোহন সিঙৰ ওচৰত গৈ টকা বিচাৰিবলগীয়া হৈছিল বান সাহাৰ্যৰ নামত এইখন চৰকাৰৰ তাত পৰ্যাপ্ত পৰিমাণে টকা আছে আগৰ টকাবিলাক কি কৰিছিল আপোনালোকে এই চৰকাৰৰ দিনত টকাবিলাক ইমান ৰাহি হৈছে বুলি কৈছে আন্তৰিকতাৰ প্ৰয়োজন আছে আন্তৰিকতাৰ এইকাৰণে প্ৰয়োজন আছে বানপানী হোৱাৰ লগে লগে প্ৰত্যেকখন চৰকাৰে জানেহি কংগ্ৰেছ হওক এছ জি পি হওক বিজেপি হওক চব চৰকাৰে জানে যে বানপানী আহিবই বানপানী নহা বছৰ এটাও যোৱা নাই কোনোদিনে অসমত আমি জন্মৰ পৰা এতিয়ালৈকে দেখিছোঁ ৰেডি হ'ব লাগে এক নম্বৰ এই চৰকাৰখন ৰেডি নাছিল তেওঁলোকৰ বিষয়া কৰ্মচাৰীয়ে কৈছে মানে যদি 10 ভলিউম আছিল 40 ভলিউমৰ বানপানী আহিছে আমি কোনোমতে ৰেডি নাছিলোঁ তাৰমানে তেওঁলোকে কোনো কাৰণত তেওঁলোকৰ ডিজাষ্টাৰ মেনেজমেণ্ট ৰেডি নাছিল মই আজি চৰকাৰী পক্ষৰ সদস্যগৰাকীক মই সুধিব বিচাৰিছোঁ কংগ্ৰেছ চৰকাৰৰ দিনত কেইজনমান বিষয়ে বানপানীৰ ট্ৰেইনিং লৈ আহিছে ডিজাষ্টাৰ মেনেজমেণ্ট কেনেকৈ কৰিব লাগে আপোনালোকে যোৱা এটা বছৰে তেওঁলোকক বিচাৰি উলিয়ালে নে নাই চৰকাৰ আহিব আৰু যাব বিষয়া সেইকেইজন আছে তেওঁলোকক বিচাৰি উলিয়াই আপোনালোকে যোৱা এটা বছৰত কিবা কামত খটুৱালে নে যদি নাই খটোৱা তেতিয়াহ'লে ডিজাষ্টাৰ মেনেজমেণ্টৰ কাৰণে যিকেইজনে ট্ৰেইনিং লৈ আহিছিল তেওঁলোকৰ সুতে মূলে টকাটো এই চৰকাৰে ল'ব লাগে তাৰ আমাৰ আপত্তি কৰিবলগীয়া নাই চৰকাৰী বিষয়া কংগ্ৰেছ বিজেপি কাৰো নহয় এক দুই নম্বৰ কথা আন্তৰিকতা এই শব্দটো মই এইকাৰণে কৈছোঁ আজি ভাৰতীয় জনতা পাৰ্টীৰ যিখন চৰকাৰ ইয়াত চলি আছে মৰ্চা চৰকাৰ চলি আছে তেওঁলোকে সদায় এখন আৱৰণ দি ৰাখিব বিচাৰিছে আজি মই সেইকাৰণে আৰম্ভণিতে কৈছোঁ কি আৱৰণ যে কি দৰকাৰ আছিল আটাইতকৈ হাইষ্ট বানপানীত যিদিনা ডুবি আছিল সেইদিনা 2 লাখ কোটি টকাৰ ৰাস্তা আমি বনাম বুলি কৈছে
সেইদিনা যদি 2 লাখ কোটি টাকা বান সাহায্য দিম বুলি কলেহেতেন 2000 কোটি টাকাও দিম বুলি কলেহেতেন বান সাহায্যত আমি আনন্দিত হলতেন বিরোধী পক্ষ তেওঁলোকে মই আকৌ একেটাই কথা কৈছো তেওঁলোকে ব্রহ্মপুত্র নদী খান দিম বুলি কৈছে ঠিক আছে ব্রহ্মপুত্র নদী লগে তো খাওকে কৰিব নোৱাৰিলে না হাও কৰিব নোৱাৰিলে এটা স্টেজত আহিছে 3 বছৰ নন্দ মুদি ডাঙৰ আৰু মাত্ৰ 1 বছৰ সন্মানীয় সোনেল ডাঙৰে খাওকটো কৰিছে জয়ন্ত দাস ডাঙৰীয়া ভাই আৰু দ্বিতীয়তে জয়ন্ত দাস ডাঙৰীয়া আপুনি কমপ্লিট কৰিবলৈ দিওক মোক আপোনালোকে খাওক কৰিছে ভাল হৈছে ধন্যবাদ কোনে বেয়া পাইছে ধন্যবাদ কিন্তু আপোনালোকৰ টাইমিংটো কত যত এক মুঠি ভাত পোৱা নাই 2 লক্ষ কোটি টকাৰ কৈছা সেইটো মই কব লাগি আছে কিয় আপোনালোকে মানুহক আবুৱা পাৰিছে নাই বৰা গোটেই ভাৰতবৰ্ষ আপোনালোকে ইউপি 1,70,000 কোটি টকা সাহায্য দিম বুলি কৈছিল দিছে নেকি আপোনালোকে বিহারক দিম বুলি কৈছে অসমৰ কথা পাতো বিহারৰ অসমৰ কথা পাতো আপোনালোকৰ যে প্ৰধানমন্ত্ৰী আমাৰ অসমৰ কথা কয় আমাৰ বানপানী আমাৰ অসমৰ সমস্যা হৈছে বিহারৰ অসমৰ সমস্যা হৈছে আপুনি অসমৰ কথা পাতো 1,70,000 কোটি টকা দিম বুলি কৈছে আৰু মই 1,00,000 টকা দিয়া নাই দিলে স্পষ্টভাৱে কওঁ মন্দিৰৰ কথাটো লৈ কওঁ গতিকে আপোনালোক নিৰ্দেশ দিছে আমাৰ দলটো আমাৰ এন জি অ বিলাক আহ্বান জনাইছে যে এতিয়াও চৰকাৰৰ হাতত খবৰ নাথাকিব পাৰে তথ্য আহি নপৰিব পাৰে এতিয়াও বানাকান্ত কবাত থাকিব পাৰে ঘৰৰ বজাত সেই খবৰটো দিয়ক সেইকাৰণে মই কোৱা নাই যে একদম 100% কিন্তু 25,000 গাঁৱৰ ভিতৰত 6-7 গাঁও গাঁৱত নোপোৱা আৰু সেই গাঁও নোপোৱাৰ পিছত তাৰে অঞ্চলৰ এন জি অ' বা সেই অঞ্চলৰ ব্যক্তিসকলে সংগঠনসকলে চৰকাৰৰ লগত যোগাযোগ কৰি পদক্ষেপ ল'ব লাগে আৰু সেইটো আপোনাৰ মাননীয় মুখ্যমন্ত্ৰীজনে জনাইছে সকলোকে জনাইছে যে এইখিনি সময়ত আহক আমি এক হওঁ আৰু সেইটোৱে আমাৰ সময় আজি দিয়া বিহাৰক ফাঁকি দিয়া নিচিনাকৈ দিছে নেকি 2 লক্ষ কোটি টকাটো এতিয়া চাওক এই বিহাৰক স্বয়ং নৰেন্দ্ৰ মোদীয়ে ফাঁকি দিছিলে ৰাইজে চাইছে চৰ্দাৰ ৰাইজ এইখন চৰকাৰী কাগজ মই আজি মোৰ বিৰোধী আমাৰ দুৰ্গাদাস বৰুৱাৰ হাতত এখন অৰ্পণ কৰিম মই এখন অৰ্পণ কৰিম তেখেতক ইয়াত লিখা আছে কোন তাৰিখে কিমান কিমান মেট্ৰিক টন চাউল দালি কিমান টকা ধন আবণ্টন কৰিছিল ইয়াতে অৰ্ডাৰটো আছে তেখেতৰ হাতত অৰ্পণ কৰিম তেখেতক এখন চৰকাৰী নথিপত্ৰ হয় তেখেতে তাৰপিছত আপোনালোকৰ এই মজিয়াত বহি প্ৰমাণ কৰিব যে এইখন মিছা বুলি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অকশন কৰিছিল বিহাৰখনক কিতনা পইচা চাহিয়ে 50,000 কৰোৰ 1,00,000 কৰোৰ 1,25,000 কৰোৰ আজি সেই বিহাৰত কিন্তু নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সেই পেকেজৰ টকা এটকাও দিয়া নাই বুলি তাৰ প্ৰধান মুখ্যমন্ত্ৰী নীতিশ কুমাৰ ডাঙৰীয়াই তেওঁৰ ওচৰলৈ আহি দাবী কৰিবলগীয়া হৈছিল যে আপুনি বিচৰা গতিকে তেনেকুৱাকৈ আপোনালোকে সেই ৰাজ্যক ঠগোৱাৰ পিছত এই ৰাজ্যত 2 লাখ বান সাহাৰ্যৰ নামত মানুহে সাহাৰ্য পাইছে মই নাই পোৱা বুলি কোৱা নাই প্ৰতিজন ব্যক্তিয়ে 1 কেজি বা 1.5 কেজিকৈ চাউল পাই আছে 250 গ্ৰাম দালি পাইছে কিমান নিমখ পাইছে কিন্তু কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ নিৰ্দেশ মৰ্মে কাপোৰ কানিৰ বাবদ প্ৰতিটো পৰিয়ালক 1,800 টকা দিব লাগিব 3 ইঞ্চিতকৈ অধিক পলস পৰা শস্যমতিৰ বাবদ প্ৰতি হেক্টৰত 12,200 টকাকৈ দিব লাগিব বিভিন্ন ধৰণৰ খেতিৰ বাবদ 4,800 টকাকৈ দিব লাগিব প্ৰতি হেক্টৰত সাহায্য ছাগলী গৰু গাহৰি মৌ গাধো আদিৰ বাবে 3,000 টকাৰ পৰা 30,000 টকালৈকে সাহাৰ্য দিব লাগিব কিন্তু কাৰ্যত সেই সাহাৰ্য অসমৰ কোনোবাই পাইছেনে বানপীড়িত শিবিৰত পাইছে সেইকাৰণে যোৱা যোৱা আমাৰ যে ভিডিঅ' কনফাৰেন্স কৰি DCসকলক কি ক'লে মই প্ৰথমে কৈছোঁ ঠিক আছে চিৰিয়াছলি খুব চিৰিয়াছলি আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় লৈছে আৰু কৈছে যে এতিয়া চাওক এটাটো চিষ্টেমত চলে আজি DCও নিদিয়ে যেতিয়ালৈ মণ্ডল এজনৰ ৰিকুৱেশ্যন SDC পৰা ADC ADCৰ পৰা DCলৈ আহে এটা চিষ্টেমত চলে সেইকাৰণে আজি ভিডিঅ' কনফাৰেন্স যোগে কৈছে যে এই বিষয়কেইটা আটাইতকৈ বানৰ লগত জড়িত বিষয়টো অগ্ৰাধিকাৰ দিয়াৰ বাবে নিৰ্দেশ জাৰি কৰিছে যে সেইটোৱে প্ৰথম অগ্ৰাধিকাৰ দিব লাগিব আৰু পুনৰ সংস্থাপনৰ কথাটো আহিব এই গোটেইবিলাক বিষয় আহিব আৰু সেইকাৰণে তেওঁ মহন্ত ডাঙৰীয়া আৰম্ভণিতে এটা কথা কৈছিলে যোৱাবাৰ একেখিনি কথা আপোনাৰ নিচিনাকে প্ৰবক্তাই আপোনালোকৰ প্ৰবক্তাই কৈছিলে যে এছেছমেণ্ট কৰিব পইচা দিব কিন্তু এটকাও পইচা নাপালে জয়ন্ত দাস ডাঙৰীয়া তাৰ উত্তৰ আমি মোৰ কথাটো হৈছে বানপীড়িতসকলে জনা উচিত যে এইটো কেন্দ্ৰীয় চৰকাৰৰ ডিজাষ্টাৰ মেনেজমেণ্টৰ ঘোষণা আপোনাৰ ঘৰৰ পৰা এটা গৰু বা মৌ যদি গুচি গৈছে তেনেহ'লে আপুনি 3,000 বা 30,000 টকা ক্ষতিপূৰণ গভৰ্ণমেণ্টে দিব লাগিব মই সুধিব বিচাৰিছোঁ অসমৰ কোনোবা বানপীড়িত এনে পৰিমাণৰ পাইছেনে আৰু কেৱল 1 কেজি চাউল পাইছেনে মই কেইদিনমান আগত আমি অনুষ্ঠানতে দেখুৱাইছিলোঁ লখিমপুৰৰ বান সাহাৰ্যৰ নামত 50 চাউল দিয়া হৈছে গতিকে এইখিনি টকা
টকা দিব পৰা সংস্থাপনৰ সময়ত হ'ব এইখিনি টকা দিব পৰা টকা চৰকাৰৰ লগত আছে নে নাই কমল মিধি মোৰ সময় কি নাই প্ৰথম কথাটো জয়ন্ত দাস ডাঙৰিয়া যিটো কৈছে এটো চৰকাৰী ৰিপৰ্ট অফিচিয়েল ৰিপৰ্ট অফিচিয়েল ৰিপৰ্ট আৰু প্ৰেক্টিকেল ফিল্ডত কি হয় এই পাৰ্থক্যবিলাক আমি আগৰ পৰা দেখি থাকোঁ যেনেকে সেইদিনা আপুনি যিটো কথা কৈছে যে চাউল দাইল কি ধৰণৰ চাউল দাইল দিছে একদম নিম্নমানৰ দিছে বুলি সংবাদ মাধ্যমত কৈ আছে সিদিনা দেখুৱাই আছে মই প্ৰথম শিলৰ টুকুৰা বুলি ভাবিছিলোঁ এনেকুৱা পচা চাউলৰ এনেকুৱা গোট খাই গৈছে গতিকে সেইবিলাক খাব পৰা নাই দিয়াত দিছে সেই কিছুমান জেগাত সেইবিলাক খাব বেলেগ নহয় পাইছেনে নাই আমি আমাৰ প্ৰথম কথাটো এজন বানপীড়িত মানুহে খাই লৈ জীয়াই থাকিব লাগিব না সেইটো ছমাহ পিছত আমাৰ ব্ৰহ্মপুত্ৰ খনন হ'ব তাৰপিছত বানপানী কমিব সেইটোলৈতো ৰৈ থাকিব নোৱাৰে প্ৰত্যেক দিনে দুসাঁজ খাব লাগিব অন্ততঃ এসাঁজ খাব লাগিব গতিকে খাবলৈ পাইছেনে নাই প্ৰকৃত অৰ্থত আপোনাৰ তালিকা এতিয়া শুনক এতিয়া কথাটো হৈছে কি যে মূল কথাটো মই প্ৰথম প্ৰসংগলৈ আহিলোঁ যিধৰণে আজি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আপুনিতো ক'ব আপুনি ক'ব বাধ্য কিন্তু সম্পূৰ্ণৰূপে এই মহাদুৰ্যোগৰ সময়ত তেওঁ আচল বিষয়ৰ পৰা পলায়ন কৰিছে ঠিক আছে নৰেন্দ্ৰ মোদী চৰকাৰ সৰ্বানন্দ সোণোৱাল চৰকাৰ কেৱল শ্লোগান আৰু ভাষণৰ চৰকাৰ আজি কিছুদিন হয় কংগ্ৰেছৰ দুৰ্নীতি অপশাসনৰ কাৰণে তেওঁলোকক শাসনত বহাইছে বিজেপিক কিন্তু লাহে লাহে ৰাইজে বুজি উঠিছে এই গোটেই বিষয়টো আচলতে যি ধৰণে খুব তৰলভাৱে মই ভাবোঁ যে চৰকাৰখনে গ্ৰহণ কৰিছে এইটো উচিত নাছিলে কাৰণ এটা মানৱীয় দৃষ্টিভংগীৰে চাব লাগিব মানুহখিনিয়ে ভাত এমুঠি খাবলৈ পাইছে নে নাই অকণমান দাইল পাইছে নে নাই আৰু এইটো খাদ্যৰ উপযোগী হয় নে নহয় প্ৰথম কথা ঘৰুৱে খোৱা দানা এটা যদি পেলাই মানুহক নহয় ক'ৰবাত ক'ৰবাত আহিছে তেনেকুৱা অভিযোগ ক'ৰবাত ক'ৰবাত আহিছে গতিকে এই কথাটো যদি চৰকাৰৰ সদিচ্ছা আছে এইটো দেখুৱাওক আৰু বানৰ সময়ত মানে ৰ'দ আপোনালোকে সহযোগ কৰক সকলোৰ সদস্য আছে ঠিক ঠিক চৰকাৰে ক'লে হ'ল যে আহক ৰাইজ সহায় কৰক যি কি নহওক যি কি নহওক বানপীড়িতক কেৱল অকণমান ভাত আৰু চাউল দিলে সাহায্য নহয় যিটো নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্টৰ যিটো তথ্য সেই তথ্য যি হিচাপ দিছে সেই হিচাপ যদি মতে বানপীড়িতই দাবী কৰিবলৈ যায় তেনেহ'লে এইখন চৰকাৰে 10,000 কোটি টকাৰ সাহাৰ্য পালেও সেই ক্ষতিপূৰণ দিব পাৰিবনে নাই সেয়া প্ৰশ্নবোধক চিহ্ন হৈয়ে থাকিব যিকি নহওক সমূহ অতিথিক ধন্যবাদ জনাই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ ধন্যবাদ শুভৰাত্ৰি